Welcome everyone. Mind Map YouTube channel to lo manok sokoloke swagatam janaisu. Aje aku era notun video lo tomalokor majore ahisu. Moi itimote bohoketa video upload korisu aro tomalokor response to bhal paisu. Hei kodike moi doinik eta eta video tomalokor majore loinbole chesta korisu. Kintu ketia ba khomoyor okhobidar karone moi tomalokor majore video loinbo noaru. Kintu ajir pora chesta korim je moi doinik eta koi holo video tomalokor karone upload koribole chesta korim. Gorike aje thumbnail to dekhi tomaloke dekha paise. Aje ami kichuman MCQ discuss korim. Multiple choice question discuss korim jitu jikono porikhar karone moi mention korisu Assam Police SI kintu kiya lagile AB porikhar AB UB hokolu porikhar karone aniki ei question khini tomalokok APSC porikhar ti karone dorkari hobo ar itimoddhe moi koisu je moi mind map channel tu joriyote bibhinna porikhar babe guruttopurno question bikhoy tomalokor majole loi anisu jodi tomaloke mur video sai bhal paisa mur porhua khini jodi tomaloke buji paisa tente nischoy channel tu subscribe koriba video bilak like koriba aru যার যার মাজত ভিডিওখিনি দৰকাৰী আছে বুলি তোমালোকে ভাবা তেওঁলোকক লগত শেয়ার কৰিবা গৰিকা ভিডিওটো আৰম্ভ কৰো আজি আমি কি ডিসকাস কৰিম আজি আমি 10টা কোৱেশ্চন ডিসকাস কৰিম তে 10টা কোৱেশ্চন ডিসকাস কৰিম আৰু কে 10টা কোৱেশ্চন কেনেকে ডিসকাস কৰিম ভাগ কৰি লৈছো যে ইনডিয়ান পলিটি দুটা কোৱেশ্চন আসাম হিষ্ট্ৰি দুটা কোৱেশ্চন আসাম জিওগ্ৰাফি দুটা কোৱেশ্চন আসাম জেনেৰেল নলেজ দুটা কোৱেশ্চন আৰু এনভাইৰনমেণ্টৰ দুটা কোৱেশ্চন ডিসকাস কৰিম কাৰণ মই ভাবিলো যে যিকোনো এটা টপিকৰ ওপৰতে 10টা কোৱেশ্চন ডিসকাস কৰাতকৈ 5টা টপিকৰ পৰা যদি আমি যদি 10টা কোৱেশ্চন ডিসকাস কৰোঁ তেন্তে ডাইভাৰ্সিফাই হ'ব যেতিয়া তোমালোকৰ লাৰ্নিং প্ৰচেছটো ডাইভাৰ্সিফাই হ'ব আৰু সেইটো এক্সামত হেল্প কৰিব কাৰণ এক্সামতটো ইণ্ডিয়ান পলিটি বুলি 10টা কোৱেশ্চন একেলগতে নাহে কোৱেশ্চনবিলাক মিক্স আপ হৈ আহে গতিকে মই সেইটো ফৰ্মেটত তোমালোকক কোৱেশ্যনখিনি কৰাবলৈ চেষ্টা কৰিম গতিকে আহা আমি কোৱেশ্যনখিনি আৰম্ভ কৰোঁ দেৰি নকৰাকৈ আমাৰ প্ৰথম কোৱেশ্যনটো দেখা পাইছা তোমালোকে দ্য কনষ্টিটিউচন ডে ইজ চেলিব্ৰেটেড অন কনষ্টিটিউচন ডে অৰ্থাৎ সংবিধান দিৱস যাক অসমীয়াত ক'বলৈ গ'লে আমি ক'ব লাগিব সংবিধান দিৱস কোন তাৰিখে পালন কৰা হয় অপশ্যন দিয়া আছে 26 জানুৱাৰী 26 নৱেম্বৰ 15 আগষ্ট 1 মে ইয়াৰ পৰা তোমালোকে নিশ্চয়কৈ এটা অপশ্যন তোমালোকে এলিমিনেট অৰ্থাৎ বাদ দিবলৈ পাৰিছা যে 15 আগষ্টত অপশ্যনটো কেতিয়া হ'বই নোৱাৰে 15 আগষ্ট আমি জানো স্বাধীনতা দিৱস পালন কৰা হয় 26 জানুৱাৰী হ'ব নোৱাৰে 26 জানুৱাৰী গণৰাজ্য দিৱস পালন কৰা হয় 1 মে তোমালোকে যদিহে কিছুমানে জানা যেনে 1 মে দিৱসটো মে দিৱস পালন কৰা হয় নতুবা ল দিৱস আইন দিৱসো পালন কৰা হয় গতিকে আমাৰ ওচৰত বাকী থাকিলে 26 নৱেম্বৰ অপশ্যনটো গতিকে এই 26 নৱেম্বৰ তাৰিখে কনষ্টিটিউচন ডে চেলিব্ৰেট কৰা হয় যিদিনাখন আমাৰ কনষ্টিটিউচনখন এডপ্ট কৰা হৈছিল তোমালোকে কনষ্টিটিউচনখনৰ প্ৰিএম্বলটো যদি পঢ়া তেনে তাত দেখা পাবা যে তাত আমাৰ 26 নৱেম্বৰ 1949 বুলি লিখিত আছে উল্লেখ কৰা আছে এই তাৰিখটোতে আমাৰ ভাৰতৰ সংবিধানখন এডপ্ট কৰা হৈছিল আৰু সেই তাৰিখটোতে সংবিধান দিৱস অৰ্থাৎ কনষ্টিটিউচন ডে চেলিব্ৰেট কৰা হয় দ্বিতীয় প্ৰশ্নটো হুইচ আৰ্টিকল অফ ইণ্ডিয়ান কনষ্টিটিউচন গিভছ ৰাইট টু এডুকেশ্যন আমি জানো 6ৰ পৰা 14 বছৰৰ প্ৰতিটো শিশুকে শিক্ষা দিয়াটো বাধ্যতামূলক RTE অৰ্থাৎ ৰাইট টু এডুকেশ্যন শিক্ষাৰ অধিকাৰ এই শিক্ষাৰ অধিকাৰটো ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকুলে আমাক প্ৰদান কৰিছে আৰ্টিকল নম্বৰ 21A নে আৰ্টিকল 21 নে আৰ্টিকল 14 নে আৰ্টিকল 16 এতিয়া তোমালোকে এই আৰ্টিকল কিছুমান ইম্পৰ্টেণ্ট আৰ্টিকল জানি থোৱাটো মই ভাল বুলি ভাবোঁ যেনেকৈ আৰ্টিকল 21টো হৈছে ৰাইট টু লাইফ আমাৰ জীয়াই থকাৰ অধিকাৰটো আমাক কোনে দিছে আৰ্টিকল 21 দিছে তেনেকৈ আৰ্টিকল 14 ইকুৱেলিটি বিফ'ৰ ল অৰ্থাৎ সমতাৰ কথা কৈছে আৰ্টিকল 16 কিহৰ কথা কৈছে তোমালোকে জানি থবা আমাক কুৱেশ্যনটো যিটো সোধা হৈছে যে ৰাইট টু এডুকেশ্যন শিক্ষাৰ অধিকাৰ সেইটো আমাক আৰ্টিকল 21A দ্বাৰা প্ৰদান কৰা হৈছে তৃতীয় কুৱেশ্যনটোলৈ গৈছোঁ হুইচ ষ্টেট অফ ইণ্ডিয়া ইজ কল লেণ্ড অফ ৰেড ৰিভাৰ এণ্ড ব্লু হিল অৰ্থাৎ ৰঙা নদী আৰু নীলা পাহাৰৰ দেশ বুলি কোনখন ৰাজ্যক কোৱা হয় ভাৰতবৰ্ষত মেঘালয় মণিপুৰ জম্মু কাশ্মীৰ নে অসম ইয়াৰ উত্তৰটো কি হ'ব বাৰু তোমালোকে কি ভাবিছা ইয়াৰ উত্তৰটো হ'ব অসম অসমক কোৱা হয় দ্য লেণ্ড অফ ৰেড ৰিভাৰ এণ্ড ব্লু হিল নেক্সট কুৱেশ্যন হুইজ দ্য অথৰ অফ দ্য বুক দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল এই কুৱেশ্যনটো এটা অলপ চেম দিছোঁ কাৰণ তোমালোকে জানি থোৱাটো দৰকাৰী বুলি মই ভাবোঁ দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল নামৰ এখন কিতাপ আছে এই কিতাপখন কোনে লিখিছিল ভূপেন হাজৰিকা বিষ্ণুপ্ৰসাদ ৰাভা হেম বৰুৱা নে যামিনী বৰুৱা কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হেম বৰুৱা এই বিষয়ে হয়তো তোমালোকে অসমীয়া কিতাপত পাইছা যদি কোনোবাই সেবা বোৰ্ডৰ পৰা যদি তোমালোকে পাছ কৰিছা তেন্তে মে বি ক্লাছ 8 অৰ ক্লাছ 9 এটা কবিতা আছে হেম বৰুৱাৰ আৰু তাতে তেওঁৰ কবি পৰিচয়ত এই কথাটো উল্লেখ কৰা হৈছে যে ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল নামৰ কিতাপখন হেম বৰুৱাই ৰচনা কৰিছিল
নেক্সট কুৱেশ্যনটোত কোৱা হৈছে মূলা গাভৰু ডাইট ফাইটিং এগেইনষ্ট, মূলা গাভৰুৱে কাৰ বিৰুদ্ধে যুদ্ধ কৰি মৃত্যুবৰণ কৰিছিল? এইটো আছাম হিষ্ট্ৰী কুৱেশ্যন, ডেটচাং, মিৰজুমলা, তাৰবাক খান নে মিৰ্জা নাথান? যদিহে তোমালোকে আছাম হিষ্ট্ৰীৰ বিষয়ে কিবা কিতাপ পঢ়িছা তেন্তে তোমালোকে হয়তো ইতিমধ্যে গম পাইছাই যে মূলা গাভৰুৱে তাৰবাক খানৰ এগেইনষ্টত যুদ্ধ কৰি মৃত্যুবৰণ কৰিছিল। আমাৰ ছয় নম্বৰ যিটো কুৱেশ্যন, পিয়লি ফুকন ৱাজ হেংড ইন দ্য ইয়াৰ, পিয়লি ফুকনক কেতিয়া ফাঁচি দিয়া হৈছিল? এইবোৰ সৰু সৰু কথা আমি পাইছোঁ ক্লাছ এইট নাইনত, আমি অসমৰ হিষ্ট্ৰী কিতাপত পাইছোঁ, আমাৰ সমাজ অধ্যয়নৰ কিতাপতো পাইছোঁ। ছাব্বিছ জুলাই 1830 চনত ফাঁচি দিয়া হৈছিল পিয়লি ফুকনক। চোৱা, 1830 দিয়া আছে চাৰিওঠাতে, কিন্তু তাৰিখটো সলনি কৰি কৰি দিয়া হৈছে, 26 জুলাই, 26 আগষ্ট, 25 জুন, 25 আগষ্ট, কনফিউজ কৰিবৰ কাৰণে। সাত নম্বৰ কুৱেশ্যন যিটো দিয়া আছে, ইন হুইচ ইয়াৰ ক্ৰুড অইল, ক্ৰুড অইল মানে কেতিয়া তৈলৰ খনন কৰা হৈছিল, ড্ৰিল্ড মানে খনন, তেলৰ খনন কেতিয়া প্ৰথম কৰা হৈছিল, তেলৰ খনন ইন আছাম, অসমত প্ৰথমবাৰৰ কাৰণে তেলৰ খনন কেতিয়া কৰা হৈছিল, ক'ত কৰা হৈছিল, সেইটো তোমালোকে জানা নিশ্চয়কৈ, ডিগবৈত কৰা হৈছিলে, ডিগবৈত প্ৰথমবাৰৰ কাৰণে আমাৰ তেলৰ খনন কৰিছিল, কেতিয়া কৰিছিল, 1899 চনত, 1889 চনত প্ৰথমবাৰৰ কাৰণে অসমত তৈলৰ খনন কৰা হৈছিল, ক'ত কৰা হৈছিলে, ডিগবৈত কৰা হৈছিলে। নেক্সট কুৱেশ্যন, গ্ৰেটাৰ ওৱান হৰ্ণ ৰাইনো ইজ ফাউণ্ড ইন, এইটো কুৱেশ্যন মন কৰিবা, অৰ্থাৎ এশিঙীয়া গঁড় ক'ত পোৱা যায় সুধিছে। কুৱেশ্যনটো দেখি আমি ভাবিছোঁ যে কুৱেশ্যনটো সহজ, ইয়েছ কুৱেশ্যনটো নিশ্চয়কৈ সহজ, কিন্তু টান বস্তুটো কি ইয়াত? অপশ্যনকেইটা দিছে, ইণ্ডিয়া অনলি, অকল ভাৰতবৰ্ষত পোৱা যায়, ইণ্ডিয়া নেপাল আৰু ভূটানত পোৱা যায়, ইণ্ডিয়া আফ্ৰিকা আৰু ভূটানত পোৱা যায়, আৰু আফ্ৰিকাত পোৱা যায়। এতিয়া তোমালোকে মন কৰিবা, আমাক যেতিয়া এনেকৈ 4-5টা অপশ্যন দিব, তেতিয়া আমি এলিমিনেশ্যন কৰিব লাগিব যে কোনটো অপশ্যন একেবাৰে হ'ব নোৱাৰে, নাভূত নাচুত অপশ্যন দিছে, সেই অপশ্যনটোক আমি বিচাৰি উলিয়াই পেলাই বাদ দিব লাগিব, তেতিয়া আমাৰ শুদ্ধ অপশ্যনটো বাছিবলৈ সহজ হ'ব। এই 4টা অপশ্যনৰ ভিতৰত কোনটো একেবাৰে নহয় নিচিনা লাগিছে? আফ্ৰিকা, আফ্ৰিকা কেনেকৈ হ'ব পাৰে, আফ্ৰিকাটো দুশিঙীয়া গঁড় পোৱা যায়, ইয়াততো আমাক ওৱান হৰ্ণ ৰাইনৰ কথা কৈছে, চ' আফ্ৰিকাটো ইয়াতো উল্লেখ কৰা হৈছে, চ' এই অপশ্যনটোও নহ'ব, বাকী থাকিল এই দুটা অপশ্যন। এতিয়া তোমালোকে মন কৰিবা যে এশিঙীয়া গঁড় কেৱল মাত্ৰ ভাৰতবৰ্ষতে পোৱা নাযায়, এশিঙীয়া গঁড় ভাৰতবৰ্ষ, নেপাল আৰু ভূটানত পোৱা যায়, গম পালা? এই এলিমিনেশ্যন প্ৰচেছটোৰ কথা তোমালোকে গম পালা, কেনেকৈ আমি এনচাৰৰ পৰা অপশ্যনকেইটা কেনেকৈ আমি এলিমিনেট কৰিব পাৰিম। ন নম্বৰ কুৱেশ্যন, হু হেভ বিন কনফাৰ্ড উইথ দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড অফ আছাম, অসমৰ যিটো আটাইতকৈ ওপৰৰ যিটো এৱাৰ্ড, হায়েষ্ট চিভিলিয়ান এৱাৰ্ড, চিভিলিয়ান মানে আমাৰ সাধাৰণ নাগৰিকৰ কাৰণে যিটো এৱাৰ্ড থাকে, ইয়াৰ কোনো মানে পুলিচ নতুবা মিলিটেৰী নতুবা NCC তেনেকুৱা ব্যক্তিসকলৰ কাৰণে নহয়, চিভিলিয়ান এৱাৰ্ড, যিটো হায়েষ্ট চিভিলিয়ান এৱাৰ্ড যাক আমাৰ অসম বৈভৱ বুলি কোৱা হয়, সেইটো এইবাৰ কাক দিয়া হৈছে, ইন দিছ ইয়াৰ, এইটো তোমালোকে সকলোৱে নিউজত হয়তো পাইছা যে ৰতন টাটাক এই বছৰৰ কাৰণে অসম বৈভৱ বঁটা প্ৰদান কৰা হৈছে, আৰু এই অসম বৈভৱ বঁটাটো ৰতন টাটাই পাইছে আৰু লক্ষ্মীনা বৰগোহাঁই বেলেগ বঁটা পাইছে, অসম বৈভৱ বঁটা পোৱা নাই, আৰু গৌতম আদানীটো অপশ্যনটো হ'বই নোৱাৰে। আৰু আমাৰ যিটো আজি আমাৰ শেষৰ কুৱেশ্যন, সেইটো হ'ল নেশ্যনেল ৱাটাৰৱে 2, যেনেকৈ আমাৰ ৰাষ্ট্ৰীয় ঘাইপথ থাকে, তোমালোকে মন কৰিবা দেই, ৰাষ্ট্ৰীয় ঘাইপথ থাকে, জানা তোমালোকে যে ৰাষ্ট্ৰীয় ঘাইপথ 52 নং ৰাষ্ট্ৰীয় ঘাইপথ, 31 নং ৰাষ্ট্ৰীয় ঘাইপথ, তোমালোকে তেনেকৈ থাকে, তেনেকৈ ৰাষ্ট্ৰীয় জলপথো থাকে, ৰাষ্ট্ৰীয় জলপথ থাকে, সেইটো কথা তোমালোকে জানিব লাগিব। আৰু সেইটোৱে সুধিছে কুৱেশ্যনটোত যে নেশ্যনেল ৱাটাৰৱে 2 অৰ্থাৎ ৰাষ্ট্ৰীয় জলপথ 2 নম্বৰ ৰাষ্ট্ৰীয় জলপথটো কোনখন ৰাজ্যত আছে, অসম, অৰুণাচল প্ৰদেশ, কেৰেলা নে মহাৰাষ্ট্ৰ, ক'ত আছে? এতিয়া ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অসমত আছে, ৰাষ্ট্ৰীয় জলপথ 2টো ক'ত আছে, অসমত আছে, আৰু ক'ত আছে সেইটো তোমালোকে জানি থোৱা যে এইটো ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত আছে, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত আছে, আৰু ইয়াৰ দৈৰ্ঘ্য হ'ল 891 কিলোমিটাৰ, আৰু ক'ৰ পৰা ক'লৈ আছে জানানে, ধুবুৰীৰ পৰা শদিয়ালৈ আছে, ধুবুৰীৰ পৰা শদিয়ালৈকে আছে 891 কিলোমিটাৰ জোৰা এই ৰাষ্ট্ৰীয় জলপথ, নেশ্যনেল ৱাটাৰৱে 2,
হৈ গ'ল। আজি আমি 10টা কুৱেশ্যন ডিছকাছ কৰিলোঁ। মই প্ৰত্যেক দিনে আজিৰ পৰা ৰেগুলাৰলি নহ'লেও দুদিনৰ মূৰে মূৰে হ'লেও মই এনেকৈ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন নতুবা ইম্পৰ্টেণ্ট টপিক নতুবা ইম্পৰ্টেণ্ট কিছুমান কাৰেণ্ট এফেয়াৰ্ছে হওক তোমালোকৰ মাজলৈ লৈ আনিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো যদি উপযোগী বুলি ভাবা তেন্তে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা চেনেলটো। আৰু মই কৈছোঁৱে মাইণ্ড মেপ ইউটিউব চেনেলটোৰ জৰিয়তে এনেকৈ মই কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যন প্ৰত্যেকটো এক্সামৰ কাৰণে দৰকাৰী হোৱাকৈ লৈ আনিম। গতিকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ইমানতে আজিলৈ ভিডিঅ'টো সামৰিছোঁ। ধন্যবাদ।